হয় মই বৰ্তমান উপস্থিত আছো বাক্সা জিলাৰ গুৰেশ্বৰ ৰাজা চক্ৰ অন্তৰ্গত মুকুন্দপুৰত আৰু মুকুন্দপুৰৰ জামে মছজিদত উপস্থিত আছো আৰু মুকুন্দপুৰৰ জামে মছজিদৰ দৃশ্য মোৰ সহযোগী পোনপ্ৰথমে দেখুৱাবলৈ অনুসৰিছো আজি যিহেতু ইছলাম ধৰ্মী লোকসকলৰ পবিত্ৰ ঈদ আৰু এই পবিত্ৰ ঈদত এতিয়া নিমামাহ পৰিৱেশ আৰু গোৰেশ্বৰৰ যি মৈদান ঈদগাহ মৈদান বা জামে মছজিদ সকলোতে এতিয়া নিমামাহ পৰিৱেশ আৰু মছজিদত তলাম ওলম্বি আছে আৰু কভিড প্ৰটকলৰ বাবে এতিয়া মছজিদসমূহত এতিয়া তলা ওলম্বি থকা পৰিলক্ষিত হৈছে আৰু যিহেতু পৱিত্ৰ ঈদ ঈদ আৰু এই ঈদৰ কোনো ধৰণৰ উৎসাহ দেখা পোৱা নাই গৰেশ্বৰত যি ঈদগাহ ময়দান বা মছজিদ সময়ত কিন্তু ইতিমধ্যে যিসকল ইছলাম ধৰ্মীয় লোকসকল আছে এই পবিত্ৰ ঈদ উপলক্ষে তেওঁলোকে ঘৰতে ইতিমধ্যে তেওঁলোকৰ যি ঈদৰ সকলো নামাজ বা বিভিন্ন ধৰণৰ কাৰ্যক্ৰম তেওঁলোকে ঘৰতে পালন কৰা বুলি জানিব পৰা গৈছে আৰু স্থানীয় লোক আছে গৰেশ্বৰৰ মই আপোনাৰ পৰা জানিব বিচাৰো কি ক'ব আজি পবিত্ৰ ঈদ আৰু ইছলাম ধৰ্মীয় লোকসকলে যিহেতু পৱিত্ৰ ঈদ এই ঈদক লৈ এতিয়া চৰকাৰে নীতি নিৰ্দেশনা জাৰি কৰিছে আৰু সেই নীতি নিৰ্দেশনা পালন কৰা দেখা পোৱা গৈছে আৰু মছজিদ বা মৈদানসমূহত এতিয়া নিমাময় পৰিৱেশ কোনো ধৰণৰ উৎসাহ দেখা পোৱা যায় হয় প্ৰথমতে মই আপোনালোকৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈ পবিত্ৰ ঈদৰ ঈদ জোহাৰ শুভেচ্ছা জনাইছো আৰু আজি আমাৰ ইছলাম ধৰ্মীসকলৰ বছৰত দুটা বিশেষ উৎসৱ ঈদ উল ফিতুৰ আৰু ঈদ উল জোহা আৰু এই দুৰ্ভাগ্যবশতঃ দেশত যি কৰোণা মহামাৰীৰ পৰিপ্ৰেক্ষিতত যে কৰোণা মহামাৰীৰ যি নিয়ন্ত্ৰণ ৰক্ষা কৰাৰ কাৰণে আমাৰ চৰকাৰে যি এছ অ' পি জাৰি কৰিছে সেই এছ অ' পিৰ প্ৰতি আমি সন্মান জনাই প্ৰতিজন ইছলাম ধৰ্মীয়ে আমি তেওঁলোকৰ যি নীতি নিৰ্দেশনা ঘৰত ঘৰতে নমাজ আদায় কৰাৰ যি আমাক আদেশ দিছে সেই আদেশৰ প্ৰতি আমি সন্মান জনাইছোঁ এই চকতে মই আপোনালোকৰ জৰিয়তে এইটোও ক'ব বিচাৰিছোঁ যে দেশৰ আইন কানুনৰ প্ৰতিজন ইছলাম ধৰ্মীৰ শ্ৰদ্ধা আৰু আস্থা আছে আমি সেই শ্ৰদ্ধাক সন্মান জনাইছোঁ লগতে আজি যি আমাৰ ঈদ উল জোহাৰ যি নিমামা অৱস্থা আজি কণ কণ ল'ৰা ছোৱালীকে আদি কৰি বিভিন্ন ব্যক্তিয়ে ঈদ উল জোহাৰ যি সূচী শোভা কৰিব লাগিছিল কিন্তু আজি আমি কৰিব পৰা নাই কাৰণ আপোনালোকে গমেই পাইছে যে কভিডৰ কাৰণে আমি বিভিন্ন কাৰ্যসূচীৰ পৰা আমি বাৰণ হ'ব লগা হৈছে এই চাগতে মই বেটনা কাউৰ বাহা মিলন ঈদগাহ সমিতি আমাৰ গুৰেশ্বৰস্থিত ভোগপুৰত যি ঈদগাহ ঊনৈছটা মছজিদৰ যি উমৈহতীয়া এটা ঈদগাহ অনুষ্ঠান সেই ঈদগাহত আজি আমি নামাজ পঢ়িব পৰা নাই আজি মছজিদত নামাজ পঢ়িব পৰা নাই আমি ঘৰতে দুই চাৰিজন ব্যক্তিয়ে নামাজ আদায় কৰিছোঁ ঈদৰ জোহাৰ নামাজ আৰু যি ঈদৰ এই কুৰবানী ঈদ আজি এই কুৰবানী ঈদৰ যি আমাৰ কৰণীয় যি ধৰ্মীয় ৰিলিজিয়ান ইছ্যু সেই ধৰ্মীয় ইছ্যু আমি সম্পূৰ্ণ সজাগ আৰু সচেতনতাৰে আমি অৱলম্বন কৰিব বিচাৰিছোঁ প্ৰশাসনে যিহেতু নীতি নিৰ্দেশনা দিছে যে তেওঁলোকৰ যি অৱশিষ্ট যি আমি কুৰবানী ঈদৰ যি অৱশিষ্ট সেই অৱশিষ্টসমূহ আমি গাঁতত পুতিকে নাই আমি তো অন্য ধৰ্মীয় সম্প্ৰদায়ক আমি আঘাত দিব বিচাৰে নাই মনো কষ্ট দিব বিচাৰে নাই সেই ক্ষেত্ৰত মই অসমবাসী ৰাইজলৈ আহ্বান জনাইছোঁ কুৰবানী ঈদত প্ৰত্যেকজন ব্যক্তিয়ে ইছলাম ধৰ্মী বিশেষকৈ আপোনালোকে সজাগ আৰু সচেতনতা অৱলম্বন কৰাটো অতি প্ৰয়োজন বুলি ভাবোঁ যিহেতু কভিডৰ পৰিৱেশ আৰু এই পৰিৱেশৰ মাজত এতিয়া দুটাকৈ ঈদ পাৰ হৈ গল আপোনালোকৰ এই দুটাকৈ ঈদ এতিয়া ঘৰতে আপোনালোকে পালন কৰিছে এই যি পৰিৱেশ এতিয়া চব ঈদগাহ মহ এতিয়া কোনো ধৰণৰ পৰিৱেশ নাই এতিয়া গৰু চৰা পথাৰত পৰিণত হৈছে বা মছজিদসমূহতো একোটা প্ৰকাণ্ড তলা ওলমি আছে এই ক্ষেত্ৰত যিহেতু চৰকাৰৰ নীতি নিৰ্দেশনা অৱলম্বন কৰিছে বা যিসকল ইছলাম ধৰ্মীয় লোকসকল আছে ৰাইজক কি আহান জনাব বা কেনেধৰণে আপোনালোকে এতিয়া এই ঈদটো পালন কৰিবলগীয়া হৈছে চৰ চৰকাৰৰ যি এছ পি সেই এছুপিত আমি প্ৰতিজন ইছলাম ধৰ্মী আমি সন্মান জনাইছোঁ আজি আপোনালোকৰ চাওক গুৰেশ্বৰৰ ৰাজচক্ৰ অন্তৰ্গত এই মুকুন্দপুৰ জামে মছজিদত প্ৰকাণ্ড তলা ওলমি আছে এই প্ৰকাণ্ড মছজিদত প্ৰায় আমি এই অঞ্চলত আঢ়ৈশ মানুহৰ আমি আঢ়ৈশ ঘৰৰ আমি ইয়াৰ সমভোগী ইয়াত কোনো এজন ব্যক্তিয়ে মছজিদত নামাজ পঢ়িবলৈ অহা নাই কাৰণ আমি দেশৰ আইন কানুনৰ প্ৰতি প্ৰতিজন ইছলাম ধৰ্মীৰ আমাৰ দায়িত্ব কৰ্তব্য ইছলাম মানে শান্তি আপোনালোকে জানে আমি শান্তি বিচাৰো আমি অশান্তি নিবিচাৰো আমি আমাৰ যি ঈদৰ ধুমধাম সেই ধুমধাম আজি কৰিব পৰা নাই কভিড প্ৰটকল মানি আপোনালোকে যিধৰণে ভাতৃত্ব বোধ বজাই ৰাখি পালন কৰিব লাগিছিল সেয়া নোৱাৰিলেও কিন্তু আপোনালোকৰ যিটো পৰম্পৰা সেই পৰম্পৰা ঘৰতে পালন কৰিছে আৰু যিহেতু বিভিন্ন স্থানৰ পৰা লোকসকলে ইয়াতে যি আপোনালোকৰ পৰম্পৰা যি ঈদ আছে এই ঈদক লৈ বিভিন্ন স্থানৰ পৰা মৈদানত সমবেত হয় তেওঁলোকে একেলগে নামাজ পঢ়ে বা বিভিন্ন ধৰণৰ কাৰ্যসূচীত অংশ লয় আজি এই পৰিৱেশ দেখা পোৱা নাই যদিও যি কিমানখন গাঁও একেলগে আপোনালোকে সমবেত হৈছিলে এই ঈদত আৰু এতিয়া কি পৰিৱেশ হৈছে আপোনালোকৰ চাওক এই বৃহত্তৰ অঞ্চলটোত প্ৰায় ঊনৈছটা মছজিদৰ আমাৰ লগ হৈ এখন যৌথ ঈদগাহ মৈদান সমিতি আছে আপোনালোক পূৰ্বতে কৈছো যে বেতনা কাউৰ বাহা মিলন ঈদগাহ মৈদান বুলি আৰু সেই ঈদগাহত আমি আজি দুবছৰৰ নামাজ পঢ়িব পৰা নাই নামাজ পঢ়িব পৰা নোৱাৰে কাৰণটো আপোনাক জানেই যে চৰকাৰৰ এছ অ' পিৰ প্ৰতি আমি সন্মান জনাইছোঁ সেই সন্মানৰ প্ৰতি আমি যি আমাৰ ধুমধাম ঈদৰ যি ধুমধাম সেই ধুমধাম আমি সম্পূৰ্ণ পৰিহাৰ কৰিছোঁ আমি প্ৰতিজন ব্যক্তিয়ে আজি ঈদৰ ৱাজীব নামাজ আমি ঘৰতে আদায় কৰিছোঁ কাৰণ দেশৰ আইনৰ প্ৰতি সন্মান জনা কৰিছোঁ আমি কভিড পৰিস্থিতি যাতে কেনেকৈ নিৰ্মূল হয় আমি আল্লা ঈশ্বৰৰ ওচৰত দোৱা আৰু প্ৰাৰ্থনা জনাইছোঁ যে কভিড এই পৰিস্থিতিৰ পৰা আমাক মুক্তি দিয়ক প্ৰতিজন অসমীয়াকে সজাগ সুৰক্ষিত আৰু ঘৰতে থকাৰ কাৰণে মই প্ৰতিজন অসমবাসীলৈ আহান জনাইছো মই নিশ্চিতভাৱে এইদৰে দৃশ্য দেখুৱাবলৈ অনুৰোধ কৰিছো এয়া হৈছে ভোগপুৰৰ যি জামে মছজিদ আৰু এই জামজিদত ইতিমধ্যে তলা ওলমি থকাৰ পৰিৱেশ দেখা পোৱা গৈছে আৰু এতিয়া পবিত্ৰ ঈদত যি ইছলাম ধৰ্মীয় লোকসকলৰ পবিত্ৰ এইদৰে এই ঈদৰ সময়ছোৱাত এইদৰে প্ৰকাণ্ড তলা ওলমি থকাই এতিয়া কোনো ধৰণৰ উৎসাহ দেখা পোৱা নাই আৰু এইদৰে এতিয়া সকলো ইছলাম ধৰ্মীয় লোকসকলে ঘৰতে তেওঁলোকে চৰকাৰৰ নীতি নিৰ্দেশনা মানি ঘৰতে এতিয়া তেওঁলোকে ঈদ পালন কৰিছে আৰু সকলোকে ঘৰতে থাকি সুৰক্ষিত থাকি এইদৰে ঈদৰ পালন কৰিবলৈ আহান জনাইছে